हाय फ्रेंड्स, मैं प्राजल तमुली। आमार यूट्यूब चेनेल प्राजल तमुली म्यूजिकल और मेक मेजिक चेनेल सत्राधिकारी श्रीजुत ध्रुवजित गगैदेवर चेनेल आमार ए भिडिओ समूह प्रचार करिम। समूह अखमबासीक जानाबोलै पाए सुखी होइछु जे आमार जिकुनो भिडिओ प्राकृतिक परिवेश मनोमोहा दृश्य समूह और समग्र অসমৰ যিকোনো প্ৰতিভাস কোনোবা ছবি অঁকে কিছুমানে গান গায় নৃত্যশিল্পী সকলোকে আমি প্ৰচাৰ কৰিম। এয়া একমাত্ৰ চেনেল আমাৰ য'ত নেকি ধেমাজি মৈধলৰ পৰা প্ৰায় 35 কিলোমিটাৰ আঁতৰত অৰুণাচল প্ৰদেশৰ সীমান্তৰ পৰা আৰু 5 কিলোমিটাৰ আঁতৰত মই প্ৰাঞ্জল তামুলী আহি উপস্থিত হৈছোঁ। এয়া আপোনালোকক দেখুৱাই গৈছোঁ প্ৰাকৃতিক পৰিৱেশৰ মনোমোহা দৃশ্য। এয়া আপোনালোকক পুনৰবাৰ কৈছোঁ, ধেমাজি মৰিধলৰ পৰা প্ৰায় 35 কিলোমিটাৰ আঁতৰত অৱস্থিত অৰুণাচল প্ৰদেশৰ সীমান্তৰ পৰা প্ৰায় 5 কিলোমিটাৰ আঁতৰত আহি উপস্থিত হৈছোঁ। ইয়াত দেখুৱাই গৈছোঁ এটা নিজৰা আছে। ইয়াতে আমি কি ক'ম, ক'বলৈ ভাষা নাই। ইয়াতে সকলোখিনি দেখুৱাবলৈ যত্ন কৰিম আৰু আগলৈ যাবলৈ যত্ন কৰিম। এয়া চাওক, এয়া আপোনালোকে চাওক প্ৰাকৃতিক পৰিৱেশৰ মনোমোহা দৃশ্য। এয়া আপোনালোকক দেখুৱাই আছোঁ মৰিধলৰ পৰা প্ৰায় 35 কিলোমিটাৰ নিৰ লগত অৱস্থিত অৰুণাচল প্ৰদেশ। কি ক'ম, ক'বলৈ ভাষা নাই। আজি অৰুণাচল প্ৰদেশত আহি উপস্থিত হৈছোঁ যিহেতু প্ৰাকৃতিক পৰিৱেশৰ মনোমোহা দৃশ্য দেখিলে আপুনিও বহুত আনন্দ পাব। কি ক'ম, আজি ক'বলৈ সুখী হৈছোঁ। কি ক'ম, ক'বলৈ